ওয়েলকাম টু এস্টেক ব্লগ। আজি আপোনালোকক এটা বিষয় লৈ আলোচনা কৰিম, যিটো বিষয় হৈছে আমাৰ মোবাইলৰ এটা এপছ, যিটো এপছৰ নাম হৈছে ৱেডাৰ। ৱেডাৰ এপছৰ জৰিয়তে আমি আগতীয়াকৈ বৰষুণ দিবনে এই হেৰি থাকিব, ৰদ থাকিব, এইটোৰ বিষয়ে আমি জানিব পাৰিম। বলক এতিয়া আমি এই এপছটোৰ বিষয়ে এপছটো অ'পেন কৰি লৈছোঁ। এপছটো হৈছে ৱেডাৰ, এইটোত আমি ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত আপোনাক বৰ্তমানে আমাৰ যিটো এৰিয়া আছে, ধৰি লওক গুৱাহাটী, গুৱাহাটীত আমাৰ কেনেকুৱা হেৰি হৈ আছে, কিমান ডিগ্ৰী চেলচিয়াছ আছে, 28°C, আৰু লগতে গুৱাহাটীত বৰষুণ হৈ আছে বৰ্তমান অৱস্থাত। বৰষুণ হৈ থকাৰ কাৰণে আমি অট'মেটিকেলি দেখা পাইছোঁ আমাৰ মোবাইলত স্ক্ৰীণত। গতিকে আপুনি ক'ৰবাত যদি ওলাবলগীয়া হয়, ক'ৰবাত ফুৰিবলৈ গৈ আছে বা কিবা কামত ওলাই আছে, দূৰৈত যাব বিচাৰিছে আপুনি, আপুনি এই এপছটোৰ জৰিয়তে আপুনি আগতীয়াকৈ আপোনাৰ ৱেডাৰৰ বিষয়ে আপুনি জানিব পাৰিব। গতিকে এই ৱেবছটো এই এপছটো আমাৰ বহুত মানে লাগতিয়াল এপছ, আৰু এইটোৰ জৰিয়তে আমি জানিব পাৰিম। এতিয়া চাওক, আজি যিটো হেৰি হৈ আছে, বৰষুণৰ বতৰ আছে, এইটো অট'মেটিকেলি দেখুৱাই আছে। তাৰপিছত আছে ৱেডনেছডে, বুধবাৰ, বুধবাৰৰ যিটো বতৰ আছে সেইটো বৰষুণ দিব, বৃহস্পতিবাৰে বৰষুণ দিব, আৰু শুক্ৰবাৰেও বৰষুণ দিব। ইয়াৰ পিছত শনিবাৰে আকৌ ৰদ দিব, আৰু ৰবিবাৰ যিটো আছে সেইটোত মানে ৰদ দিব। তেনেকুৱা আমি অট'মেটিকেলি আইডেণ্টিফাই কৰিব পাৰিম যে বৰষুণ কোনটো দিনত দিব আৰু ৰদ কেতিয়া দিব, অট'মেটিকেলি আমি এইটোৰ পৰা জানিব পাৰিম। এতিয়া চাওক, আপুনি ক'ৰবাত মানে আজি গুৱাহাটীত আছে, আপুনি শ্বিলং মানে যাব, বা শ্বিলঙৰ ৱেডাৰটো কেনেকৈ আপুনি যাব চাবলৈ আপুনি যদি হেৰি কৰে, আপুনি চাব পাৰিব। এতিয়া চাই লওক, শ্বিলঙত বৰ্তমান শ্বিলঙত ৰেইন হৈ আছে, বৰষুণ দি আছে, আৰু কিমান ডিগ্ৰী টেম্পাৰেচাৰ আছে, টেম্পাৰেচাৰটো অলৰেডি দেখুৱাই আছে, 19° টেম্পাৰেচাৰ। ইয়াৰ পিছত আপুনি ধৰি লওক বেলেগ এবাৰ এটা ঠাই ডবকা বুলি আহিছে, সেইটোত আপুনি 28°C বৰ্তমান, তাতে বৰষুণ হৈ আছে। এতিয়া বেলেগ এটা ঠাই আপোনাক দেখুৱাই আছে, যেনেকৈ ধৰি লওক এইবিলাক ঠাই আহি আছে আপুনি গুৱাহাটীৰ পিছত চেন্নাই, ধৰি লওক চেন্নাই, চেন্নাইত বৰ্তমান 33°C বৰ্তমান, আৰু চেন্নাইত কোনো বৰষুণ নাই। গতিকে এইটো এপছৰ জৰিয়তে আমি বহুত তাৰ বিষয়ে, ৱেডাৰটো কেনেকুৱা সেইটো বিষয়ে আমি জানিব পাৰিম। আৰু যদি আপোনাৰ তাত এনেকুৱা ঠাইবিলাকৰ নাম অহা নাই, আপুনি 3 ডটত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি ইয়াতে দেখা পাই আছে যেনেকৈ নাম মই এড কৰিছোঁ, আপুনি এড কৰিব পাৰিব। এই যিটো প্লাছ বটম আছে সেইটোত আপুনি ক্লিক কৰিব। কৰাৰ পিছত আপুনি ইয়াতে চাৰ্চ কৰিব পাৰিব, চাৰ্চ অপশ্যনত আপুনি যিকোনো টাইম নাম লিখিব পাৰিব। টাইম নাম লিখি আপুনি অট'মেটিকেলি চাৰ্চ অপশ্যনত এইটোত ক্লিক কৰি দিলে অট'মেটিকেলি ওলাই আহি যাব। তাৰপিছত আপুনি অট'মেটিকেলি ইয়াতে বাই ডিফল্ট আহি যাব। গতিকে আমি এইটোৰ জৰিয়তে বহুতো আগতীয়াকৈ ৱেডাৰৰ বিষয়ে আমি জানিব পাৰিম। গতিকে এই বস্তুটো সৰু হ'লেও বহুত মানে লাগতিয়াল আমাৰ কাৰণে। এনেকুৱা যিবিলাক মানে ট্ৰিক্স আমি সদায় লৈ আহি থাকিম। গতিকে আপুনি আমাৰ চেনেলটো চাবলৈ নাপাহৰিব, আৰু এষ্টেক ব্লগক আপোনালোকে ছাবস্ক্ৰাইব কৰিব, আৰু লগতে লাইক কৰিব।